তেজি পিয়া সপোনে এন্ধারে পোহরে নে জানে ন পড়ে দিন লিপি আধরুয়া মরমে নুশুনে নুবুজে ও বুঝে কাহিনী শ্রুত লিপি রঙা মদা তেজে বই বই হাহে কান্দে মেসেজ কৰা নম্বৰটো মোক দেচোন। কোনে জঘন্য কাম কৰিছে মই উলিয়াব লাগিব দে। নালাগে মামা, ননিনী কি কৈছে তুমি শুনা নাই নেকি? বিনাৰ বাবে মোৰো চিন্তা হৈছে বুজিছা। মই বোধহয় তাইক সোনকালে বিয়াখন পাতি দিব পাৰিলে এইবোৰ সমস্যাৰ পৰা সমাধান পাব পাৰোঁ। তই যদি ক'তো ছোৱালী চাই থোৱা নাই, অহা বহাগলৈ বৰুৱাৰ জীয়েকৰ লগতে বিয়াখন ফাইনেল কৰি থওঁ। ঘৰলৈ আহিলে কেৱল বিয়া আৰু বিয়া। মই অলৰেডি মোৰ পাপাৰ লগত কথা পাতিলো। ইয়াৰ পৰা ট্ৰান্সফাৰ লোৱাৰ পিছত তেওঁ তোমাৰ চাকৰিটোক পাৰ্মানেণ্ট কৰাৰ ব্যৱস্থাও কৰিছে। গতিকে টাইম ৱেষ্ট নকৰি সোনকালে ছাইন কৰ। মই ছাবমিট কৰিব লাগিব। মোৰ জীৱনৰ পৰা বেৰিনাক আঁতৰালেও মোৰ হৃদয়ৰ পৰা কেনেকৈ আঁতৰাম? এদিন নিশ্চয় মোৰ সময় আহিব। তই এই ডায়েৰীখন কিয় লগত লৈ আহিছ মই বুজি নাপালো। উটুৱাই দিবলৈ। উটুৱাই দিবলৈ? এই ডায়েৰীখনত কিছুমান এনেকুৱা স্মৃতি সাঁচি থোৱা আছে যিবোৰ মই জ্বলাই দিবও নোৱাৰোঁ, আৰু যিবোৰ পাহৰি যোৱাটো মোৰ বাবে বহুত জৰুৰী। তই অনিৰ্বাণ দাৰ কথা কৈছ নহয় জানো? এই ডায়েৰীখনত চকু পৰিলেই পুৰণি স্মৃতিবোৰ মনত পৰি যায়। জ্বলাই দিব বিচাৰিও মই সাহস কৰিব নোৱাৰিলোঁ। মোৰ জীৱনৰ বহুত সুন্দৰ সময় এই ডায়েৰীখনতে সঞ্চিত হৈ আছে, সেয়ে আজি মই এই সকলোবোৰ আঁতৰাই পঠাব বিচাৰিছোঁ। তই নাথাকিলে যে মোৰ একেবাৰে ভাল নালাগিব। দুদিনমানৰ বাবেহে যাম মই। তই কিন্তু মাক দিগদাৰি নকৰিবি দেই, আৰু পাৰিলে অলপ ঘৰৰ কামত সহায় কৰি দিবি। এতিয়া তই মোক এইবোৰ শিকাব নালাগে দে, মই এতিয়া বুজা হৈছো নহয়। চাহ বনাইছে আৰু হেৰা হেৰা শুনা শুনে পালা হা? কি হ'ল? কি চাহ বনাইছে এইবিলাক কোৱাচোন? চাহপাত চেনি আৰু গাখীৰৰ মাজত কোনো মিলা প্ৰীতিয়ে নাই তোমাৰ চাহ। ও খুৰাম, আপোনাৰ মানে মোৰ দুখ গুণ খুচৰি ফুৰোতে যাব।
মই যিমান ভালদৰে কাম নকৰিলো মোৰ খুদ উলিয়াই থাকিব কেৱল সকলো কথাতে আপত্তি হেৰা আজিলৈকে তুমি জানো কিবা এটা কাম পৰিপাটিকৈ কৰি পাইছা কচোন ইমানে যদি মোৰ কাম পছন্দ নহয় নিজৰ কাম নিজে কৰি ল'ব চাহ কাম নিজে বনাই খোৱাটো একো ডাঙৰ কথা নহয় নহয় অ' তই আহিলি বহ মই তোলো চাহ একাপ লৈ আহোঁ দেউতা বহ তই কাইলৈ যাবিগৈ কাইলৈ যাম ট্ৰেন্সফাৰৰ কথা কিবা পাতিছিলি নেকি পাতিছিলোঁ কেইদিনমান দেৰি হ'ব বুলি ক'লো এইবাৰ কিন্তু তোৰ বিয়াখন যেনে তেনে পাতিবই লাগিব তই যদি নিজে ছোৱালী চাই থোৱা নাই তেতিয়াহ'লে মই বৰুৱানী জীয়েককে বোৱাৰী কৰি আহিম মাও মানে একেটা কথাকে চেপেটা কিয় কৰি থাকা একেকিটা কথাকে পাগলি পাগলি তুমি ল'ৰাটোক বিৰক্ত কৰিলা আপোনাৰ বাবে মোক ঘৰত বোৱাৰী এজনী লাগিব আজিকালি মই ৰন্ধা বঢ়া সোৱাদেই নোপোৱা হ'ল নতুন বোৱাৰী আহিলে জুতি লগাই খুৱাব নহয় দিয়ক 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 মই বনোৱা নাখালেও হ'ব এইবাৰ কিন্তু তুমি কেইদিনমান থাকিব লাগিব যাবলৈ নিদিওঁ মই মই থাকিব পাৰিম কিন্তু মই নাথাকিলে মাৰহে অসুবিধা হয় চাবাচোন দুদিনমানৰ পাছতে ফোন আহিবই তোমাৰ বিয়াৰ পাছত তেনেহ'লে মায়ে কি কৰিব আহা কি হ'ল কি চিন্তা কৰিছা ছোৱালী মানুহ এদিন নহয় এদিনটো আনৰ ঘৰলৈ উলিয়াই দিব লাগিব কি যে নিয়ম এইবোৰ কেতিয়াবা এনেকুৱা অনুভৱ হয় ছোৱালী হৈ জন্মাটোৱে যেন অপৰাধ ছোৱালী হৈ জন্মাটোৱে যেন নিজৰ ওপৰত একো অধিকাৰ নাথাকে আমি কি কৰিম কেনেকৈ থাকিম আমাৰ ভৱিষ্যত সকলো আনৰ ওপৰত নিৰ্ধাৰণ কিনো কৰিবা এয়াই সংসাৰৰ নিয়ম ছোৱালীয়েহে কিয় সদায় ত্যাগ কৰিব লাগে মামী এয়া কেনেকুৱা সংসাৰৰ নিয়ম এগৰাকী নাৰীৰ মাজত যিমান ধৈৰ্য শক্তি থাকে পুৰুষৰ মাজত সেই ধৈৰ্য শক্তি নাথাকে সেয়ে হয়তো এইবোৰ নিয়ম বাৰু এতিয়া সেইবোৰ বাদ দিয়া বোলা তোমাৰ শোৱা যোগাৰ কৰি দিওঁ আহা ঠিক আছে চোৱাচোন মামা আহিছে নেকি তাৰমানে তোমালোকৰ চিনাকি পৰ্ব হৈ গ'ল নাই নাই কোনো চিনাকি তিনাকি হোৱা নাই গুগুৱাই সোমাই আহোঁতে মোক খঙহে উঠিছিলে মানে আপুনি যে এওঁৰ নামটো মাতিছিল বিৰিণা বুলি তেতিয়াই গম পাইছোঁ এওঁৰ নাম বিৰিণা বুলি দেখিলা বিৰিণা বৰুণ কিমান ইণ্টেলেকচুৱেল অঁ হেৰি নহয় বৰুণ আহিব চাগে তাক চাহ একাপ বনাই দিবাচোন কিবা অসুবিধা পাবা নেকি নাই নাই তুমি চিন্তা নকৰিবা কাক বিচাৰিছে ভদ্ৰতা নম্ৰতা নাজানে নেকি ক'ৰ অচিনাকি মানুহ সোধপোছ নাই সোমাই আহিছে মই এইখন ঘৰৰে মানুহ কি পাগল নেকি মোকেই কৈছে এইখন ঘৰৰ মানুহ বুলি চাওঁ গুচক মামী অ মামী আচ্ছা মামী মামীয়েকৰ ভাগিনীয়েক সেইকাৰণে ইমান দম মোকে কৈছে পাগল বুলি বৰুণহে মই আকৌ আমাৰ এওঁ অহা বুলিহে ভাবিছিলোঁ বিৰিণা এওঁ বৰুণ নমস্কাৰ মামাৰ অফিচতে চাকৰি কৰে নতুনকৈ অহাৰ কাৰণে থকাৰ একো সুবিধাই হোৱা নাই আমাৰ ঘৰতে আছে সেইকাৰণে কৈ আছোঁ মই যে এইখন ঘৰৰ মানুহ বুলি বৰুণ এয়া মোৰ ভাগিন বিৰিণা তাৰমানে তোমালোকৰ চিনাকি পৰ্ব হৈ গ'ল নাই নাই কোনো চিনাকি তিনাকি হোৱা নাই গুগুৱাই সোমাই আহোঁতে মোক খঙহে উঠিছিলে মানে আপুনি যে এওঁৰ নামটো মাতিছিল বিৰিণা বুলি তেতিয়াই গম পাইছোঁ এওঁৰ নাম বিৰিণা বুলি
দেখিলা বীৰনা বৰুণ কিমান ইণ্টেলেকচুৱেল। এই মামী, তুমি মোক নাম ধৰি মাতোতে তেখেতে গম পালে মোৰ নামটো। ইয়াত কোনো ইণ্টেলেকচুৱেলিটি নাই। মইও গম পাইছোঁ এখেতৰ নাম বৰুণ। যোৱা বৰুণ, তুমি ফ্ৰেছ হৈ লোৱাগৈ। আহিলৈ লগ পাম। মামী, এই মানুহজন সদায় থাকে। মানুহজন নহয় অ' ল'ৰাটো। বৰুণ বহুত ভাল ল'ৰা। তুমি চাবাচোন, মামা আহিলে তাৰ কথা সুধিবা। মামাই যে তাৰ কিমান গুণ গাব। যোৱা, এতিয়া তুমি দৰ্জাখন মাৰি থৈ আহা। মা, তুমি কিয় কষ্ট কৰিলা? মোক মাতি দিলে মই লৈ আনিলোহেঁতেন। তই পঢ়ি থকাৰ কাৰণেই তোক নামাতিলোঁ। মা, কথা এটা কওঁ। কওঁ। বা এদিন নাথাকোঁতে ঘৰখন কিবা খালী খালী হৈ গৈছে আৰু তাইক বিয়া দি উলিয়াই দিয়াৰ পিছত আমি কেনেকৈ থাকিম? তই ভবাৰ দৰে ময়ো কথাটো চিন্তা কৰোঁ, কিন্তু সংসাৰৰ নিয়ম মানিবতো লাগিবই। তাই যে ওলাই যোৱাৰ কথা ভাবিলে মোৰ মনটো কিবা লাগি যায়। কেৱল বীৰিনাকে নহয়, এদিন তোকো আন এখন ঘৰলৈ উলিয়াই দিব লাগিব। আৰু তুমি কাৰ লগত থাকিবা? মা, মই আৰু এতিয়া তোমাক এৰি যোৱাৰ কথা কেতিয়াও ভাবিব নোৱাৰোঁ। কোৱা মামী। শুনাচোন, মই মামাৰ লগত বজাৰলৈ যাওঁ, তুমি ঘৰতে থাকিবা। ঠিক আছে। অঁ, হেৰি নহয়, বৰুণ আহিব চাগে, তাক চাহ একাপ বনাই দিবাচোন। কিবা অসুবিধা পাবা নেকি? নাই নাই, তুমি চিন্তা নকৰিবা। দিয়া, ঠিক আছে, তুমি থাকা, মই আহোঁ দেই। সলনি হয় জানো? কোটা মই দেখোন ক'তো থাকিয়ে মনটোক সলনি কৰিব পৰা নাই। মোৰ দ্বাৰা সম্ভৱ সকলো কামেই কৰি চালোঁ, কিন্তু তথাপিও প্ৰতিটো অকলশৰীয়া মুহূৰ্তত অনিৰ্বাণ দাৰ স্মৃতিয়ে মোক যেন খেদি ফুৰোঁ। নিজৰ মনটোৰ পৰা পলোৱাৰ কি উপায় আছে? আমি অলপ দেৰিকৈ ঘৰলৈ যাম, সিহঁতক ওচৰ চাপিবলৈ আৰু অলপ সময় দিয়া ভাল হ'ব নে কি? তোমাৰ মগজেৰে বৰ সোনকালে ঢুকি পালে। কোৱা, কাটি দিলেচোন, কি যে সমস্যা! এতিয়া বাৰু কি ভাত বনাম মই? মামীয়ে আলহীৰ লগত মোক ফচাই নিজে ঘূৰি ফুৰিছে, এতিয়া মহাশয় বা কি খায়? শুনা,
আজি এটা আমি কাম কৰিম, আমি অলপ দেৰিকৈ ঘৰলৈ যাম, সিহঁতক ওচৰ চাপিবলৈ আৰু অলপ সময় দিয়া ভাল হ'ব নে কি? তোমাৰ মগজেৰে বৰ সোনকালে ঢুকি পালে, সকলো তোমাৰ কিবা নহয় জানো? হয় দিয়া। অ কৃষ্ণ, সোমাব পাৰোনে? চাহকাপ তুমি আনিলা যে, বনাই মামী বজাৰলৈ গৈছে, গধূলি চাহ দিয়া দায়িত্বটো মোক দি থৈ গৈছে, সেয়াই লৈ আহিলো। আপুনি বেলেগ একো নাভাবিব। বেলেগ কি ভাবি? এনিৱেজ চাহ কাপ ধুনীয়া বনাইছে। ধন্যবাদ। নটা বাজিল, ইমান দেৰি মামনিহঁত ক'ত আছে বাৰু? ৰ ফোন এটাকে কৰোঁ। বিৰিণাৰ ফোন কি কৰোঁ? হেল্ল' অ মামী, ক'ত আছা? ইমান দেৰি কৰিছা? আৰ্জেণ্ট কাম এটাত চহৰৰ বাহিৰলৈ আহিব লগা হ'লো, উভতোতে অলপ দেৰি হ'ব। শুনাচোন, তুমি এটা কাম কৰিবাচোন, তুমি বৰুণৰ বাবে ভাতটো ৰেডি কৰিবা। কিমান দেৰি হ'ব তোমালোকৰ? এতিয়া ক'ব নোৱাৰিম নহয়। ঠিক আছে, হ'ব দিয়া, ৰাখো। কাটি দিলেচোন, কি যে সমস্যা! এতিয়া বাৰু কি ভাত বনাম মই? মামীয়ে আলহীৰ লগত মোক ফচাই নিজে ঘূৰি ফুৰিছে, এতিয়া মহাশয় বা কি খায়? কিবা কৈ আছিলে, ডিনাৰত কি খাব? মানে মানে মামা মামী ওলাই গৈছে আৰু আপোনাৰ খোৱাৰ দায়িত্ব মোক দি থৈ গৈছে, সেয়াই সুধিছোঁ আপুনি কি খাব। ঠিক আছে, বিৰিয়ানী বনাব জানা? নাজানো, অসমীয়া খানাহে আনিব পাৰোঁ। আচ্ছা আচ্ছা, ঢেকীয়া পচলা? ধেমালি নকৰিব, আপোনাৰ পচলা ঢেকীয়া মই ক'ৰ পৰা বিচাৰি আনিম? খাম, কোনো কথা নাই, জীৱনো তাকে খাম। তিতাকাৰলা খম বাপেকে, মোক চিনি পোৱা নাই, মোৰ লগত ধেমালি কৰা মজাক পাই যাব। কিয়, কিবা ভাবিছা? নাই একো নাই। কুকুৰ সিমনা উশাহে জিৰাব, জীৱনৰে সুৰ গুঠি গুঠি আদরে হাইব, হে পাহরে রং আঁকি আঁকি, উকা ফাগুনর তরে বারে বারে, তেজে তেজে